Hello everyone, welcome to Daily Current Affairs Analysis at Advait IAS Academy. Today is 28 June 2025 আৰু আজি current affairs আমি discuss কৰিম prelims and mains perspective. Okay, so প্ৰথম যেটো টপিক আহিছে আজি আমাৰ কাৰণে Assam rooftop solar revolution, very important for our upcoming mains. Okay, we can connect this topic with sustainable development goal 7, affordable and clean energy. অসমে আমাৰ rooftop solar revolutionৰ কি আমাৰ significance আছে, কি potential আছে আমি ডিসকাশন কৰিম. Okay, আৰু way forward আমি ডিসকাশন কৰিম যে কেনেকৈ ৰিনিউৱেবল সোৰ্সেস অফ এনাৰ্জি অসমত এডাপ্ট কৰাটো আমি অলপ স্পিড আপ যাতে কৰিব পাৰো তাৰ উপৰি আৰু কিছুমান আমাৰ ইম্পৰ্টেন্ট কেবিনেট ডিসিশন আছে সেইখিনি আমি ডিসকাশন কৰিম ওকে সো লেটস ষ্টাৰ্ট দি ফাৰ্স্ট টপিক আসাম রুফটপ সোলাৰ ৰিভলিউচন ওকে সো এই টপিকটো যদি আমি চাওঁ যে অসমত বৰ্তমান আমাৰ আসাম সোৰ্সেস ওভাৰ 70% ইলেক্ট্ৰিসিটি আমি আজিৰ দিনত today's date according to sources okay আমি fossil fuel upon depend কৰিব লগা হয় coal and gas okay আৰু only 9% power হে আমাৰ কৰ পৰা আহিছে যে electricity আমি কেনেকৈ জেনাৰেট কৰিব পাৰিছো only 9% renewable sources পৰা আহিছে solar energy like that okay the state energy deficient and heavily reliant on long transmission lines from distance thermal plant leading to high transmission loss and grid stress okay je ami jitu energy transfer koribo loga hoy from this source from the generation point okay generation point or pora this consumption point la ami jitu long distance ami ki koribo loga hoy power transfer koribo loga hoy long power transmission koribo loga hoy sekane amar ki hoy je amar gridot stress hoy তাৰ উপৰি আমাৰ ট্ৰান্সমিশন বহুত লস আমি ফেস কৰিব লগা হাই ট্ৰান্সমিশন লস বিকজ অফ লং ডিসটেন্স ট্ৰান্সমিশন অফ ইলেক্ট্ৰিসিটি ওকে যত আমাৰ জেনাৰেশন পইণ্ট যত আমাৰ জেনাৰেট কৰো এন্ড আমাৰ কনজিউমশন পইণ্ট ওকে এটা ৰিসেন্টলি আজি যদি মই কওঁ যে ৰিসেন্টলি আমাৰ কালি যেটো আমাৰ জুৰহাট গোলাঘাট আমাৰ গ্ৰিড ফেইলিয়ৰ হৈছে বিকজ অফ দিস থিংস ওকে হাই গ্ৰিড ষ্ট্ৰেছৰ কাৰণে আমাৰ কি যে গ্ৰিড ষ্ট্ৰেছ গ্ৰিড ব্ৰেকডাউন হৈছে জুৰহাটতো কাৰেণ্টে নাছিলে কিছুমান জায়গাত কালি বা গোলাঘাটত আমাৰ yes or no so এটো কিহৰ কাৰণে হৈছে যে বিকজ অফ গ্ৰিড ষ্ট্ৰেছ এন্ড হাই ট্ৰান্সমিশন লস হৈ আছে আমাৰ বিকজ অফ লং ডিসটেন্স ফ্ৰম দি জেনাৰেশন পইণ্ট টু দি কনজিউমশন পইণ্ট ওকে সো এইবোৰ আমি ওভাৰকাম কৰিব কাৰণে আমি কি কৰিব লাগিব যে অসমত আমি সোলাৰ এনাৰ্জি রুফটপ সোলাৰ এনাৰ্জি আমি প্ৰমোট কৰিব লাগিব তেতিয়াহে আমাৰ যেটো এনাৰ্জি ডেফিচিয়েন্ট হৈ আছে আমি সেলফ ৰিলায়েন্ট হ'ব পাৰিম ওকে এই কথাবোৰ আমি এসেট আহিলো আমি লিখিব পাৰিম তাৰ উপৰি আমি মেইনছত যদি খুদে আমি লিখিব পাৰিম ওয়ে ফৰৱাৰ্ডত ওকে আৰু এটো লগত আমি কি কৰিব পাৰিম সাস্টেইনেবল ডেভেলপমেন্ট গোল SDG 7 আমি কানেক্ট কৰিব পাৰিম সো ওকে SDG 7 টো কি হয় যে এফৰ্ডেবল what is SDG 7 affordable and clean energy affordable and clean energy etu ami afford koribo parim okay fine so yate jodi sa rooftop solar mapping and potential অসমত কিমান potential আছে এটা নতুন স্টাডি পৰা আমাৰ এটো ৰিভিল হৈছে যে অসমত 13000 মেগাৱাট ইলেক্ট্ৰিসিটি আমাৰ rooftop পৰা কি কৰিব পাৰে জেনাৰেট কৰিব পাৰে দিস ইজ এটো কৰ পৰা আহিছে আমাৰ এটা স্টাডি পৰা আহিছে এটা নতুন অধ্যয়নে আমাক দেখুৱাইছে যে অসমত 13000 মেগাৱাট কি কৰিব পাৰে কৈ অধিক সৌৰ শক্তি সোলাৰ রুফটপ প্যানেল সোলাৰ রুফটপৰ পৰা কি কৰিব পাৰে জেনাৰেট কৰিব পৰা অসমৰ পটেনশিয়াল আছে চাহিদা আছে অসমৰ দি ক্যাপাসিটি ইজ এনাফ টু মিট এটো কি হয় যে আমাৰ অসমৰ 100% আমাৰ যেটো এনুৱেল পাৱাৰ ডিমান্ড হয় হেতু বেসড অন কারেন্ট কনজিউমশন এটো আমি মিট কৰিব পাৰিম তো রুফটপটো যদি আমি প্ৰপাৰলি আমি কি কৰো ইউটিলাইজ কৰো বুজি পাইছনে যে অনলি রুফটপ সোলাৰ পাৱাৰে যদি আমি প্ৰপাৰলি আমি ইউটিলাইজ কৰো তেতিয়া আমাৰ অসমত বৰ্তমান টাইমত যেটো আমাৰ কনজিউমশন আমাৰ ৰেট হয় ডিমান্ড হয় হেতু 100% আমি রুফটপ সোলাৰ এনাৰ্জি পাই আমি কি কৰিব পাৰিম আমি এচিভ কৰিব পাৰিম ওকে এই পইণ্টছবোৰ আমি মেইনছত লিখিব পাৰিব লাগিব ওকে দেন অনলি আমাৰ আনসাৰটো কি হ'ব লজিক্যাল হ'ব এন্ড ৰেশনেল হ'ব ওকে সো মেইন আনসাৰ ৰাইটিংৰ আমাৰ আনসাৰটো কি হ'ব লাগিব ইট মাষ্ট বি লজিক্যাল and rational আৰু লজিক্যাল আৰু ৰেশনেল আনসাৰটো আমি কেতিয়া লিখিব পাৰিম when we will write this logical and rational answer যেতিয়া আমি কোনোবাটা
ষ্টাডিৰ কথা আমি যেতিয়া মেনশ্যন কৰিম যে একৰ্ডিং টু দিছ ষ্টাডি, যেতিয়া আমি কিবা এটা ডাটা তাত কি কৰিব পাৰিম, দিব পাৰিম, তেতিয়াই আমাৰ আনচাৰটো কি হ'ব যে লজিকেল হ'ব আৰু ৰেচনেল হ'ব, আৰু তেনেকুৱা আনচাৰ লিখিলে আমি মাৰ্কছ পাম। ওকে, আমি যদি চাওঁ যে ৰুফটপ এৰিয়া এভেইলেবল আমাৰ কাৰণে কিমান আছে, এইবোৰ ইম্পৰ্টেণ্ট। 737.1 কিলোমিটাৰ স্কয়াৰ আমাৰ ৰুফটপৰ কাৰণে ইম্পৰ্টেণ্ট, উইথ 86% ৰুৰেল এৰিয়াতে আছে। এইটো সবতকৈ ইম্পৰ্টেণ্ট যে 86% আউট অফ দিছ 737.1 কিলোমিটাৰ স্কয়াৰ 86% ৰুৰেল এৰিয়াত আছে। গতিকে ৰুৰেল এৰিয়া আমি ইলেক্ট্ৰিফিকেশ্যনত দিছ ৰুফটপ সোলাৰ, ওকে, এটা আমাৰ কাৰণে বহুত হিউজ পটেনচিয়েল হ'ব পাৰে। অসমৰ এণ্টায়াৰ যিটো আমাৰ পাৱাৰ চিনাৰীটো চেঞ্জ কৰিব পাৰিব। ঠিক আছে, so 95% of the rooftop potential lies in residential and mixed 95% আমাৰ rooftop potential আমাৰ residential আৰু আমাৰ mixed use building বোৰত আমি আছে according to the study। এইবোৰ আমি পৰীক্ষাত লিখিব পাৰিব লাগিব বা আমি ক'ব পাৰিব লাগিব। তাৰ উপৰি আৰবান জোনত যদি আমি চাওঁ হাই rooftop potential, ওকে, গুৱাহাটীতে অকল আমাৰ 625 to 985 মেগাৱাট rooftop solar capacity আছে। হাই পটেনচিয়েল যদি চাওঁ আমাৰ কোনবোৰ এৰিয়াত আছে, ইন গুৱাহাটী অলসো, লখৰা, গড়চুক, খানাপাৰা, গড়ভংগা, সৰুসজাই, বৰসজাই, এইবোৰ এৰিয়াত আমাৰ হাই পটেনচিয়েল আছে rooftop solar energy। ওকে, it counts what 625 to 985 megawatt rooftop solar capacity আছে in Guwahati only। okay, so we have very huge potential on rooftop solar energy। okay, rural area কথা আমি গম পালো। okay, আমি যদি চাওঁ বৰ্তমান কেনেকুৱা ধৰণৰ পলিচি বা ইনিচিয়েটিভ বা টাৰ্গেট চৰকাৰে লৈছে, আসাম ক্লিন এনাৰ্জি পলিচি নাও টাৰ্গেট, অসমৰ যিটো ক্লিন এনাৰ্জি পলিচি লিখিব পাৰিব লাগিব দেই। অসমৰ ক্লিন এনাৰ্জি পলিচিত কি টাৰ্গেট কৈছে যে 19,000 মেগাৱাট rooftop solar energy by 2030, যে 2030 চনলৈকে আমাৰ 19,000 মেগাৱাট, সৰি 1,900 মেগাৱাট এনাৰ্জি আমি ক'ৰ পৰা আনিম, rooftop solar energy পৰা আমি ক্ৰিয়েট কৰিম। বৰ্তমান আমাৰ কেপাচিটি আছে অনলি 75 মেগাৱাট। So 2030 লৈকে আমি ইমানখিনি এক্সপান্ড কৰা আমাৰ টাৰ্গেট আছে। দিস ইজ দ্য টাৰ্গেট দ্যাট উই হ্যাভ, the 1900 মেগাৱাট by 2030, আৰু এইটো according to what, আসাম ক্লিন এনাৰ্জি পলিচি। এইবোৰ আমি লিখিব পাৰিব লাগিব, আসাম ক্লিন এনাৰ্জি পলিচি, ভেৰি ইম্পৰ্টেণ্ট। কম্পেৰেটিভ ফিগাৰ যদি আমি চাওঁ, গুজৰাটত কিমান আছে 5,300 মেগাৱাট, মহাৰাষ্ট্ৰত 3,400 মেগাৱাট। ওকে, আৰু আমি এইম লৈছো কিমান 1900 মেগাৱাটৰ আমি এইম লৈছো বাই 2030। ইনচেন্টিভ আৰু সাবসিডিজ যদি আমি চাওঁ, যে ষ্টেট গভৰ্ণমেণ্টে 15,000 দিয়ে পাৰ কিলোৱাটত। চেন্ট্ৰেল সাবসিডি আমাৰ কিমান আহে, PM সূৰ্যঘৰৰ যিটো আমাৰ চলি আছে, PM সূৰ্যঘৰ মুফ্ত বিজলী যোজনা আন্ডাৰ 33,000 পাৰ কিলোৱাট। ষ্টেট গভৰ্ণমেণ্টৰ পৰা কিমান পায়, 15,000 টকা। দ্যাট মিন্স অল টোটেল how much, 48,000 per kilowatt আমি কি পাওঁ, সাবসিডি পাওঁ rooftop solar energy যদি আমি ইনষ্টল কৰোঁ আমাৰ ঘৰত, according to that PM সূৰ্যঘৰ মুফ্ত বিজলী যোজনা, PM সূৰ্যঘৰ 1 কিলোৱাটৰ যদি আমি পাৱাৰ এটা লগাওঁ, তেতিয়া আমি 48,000 rupees আমি সাবসিডি পাম। ওকে, 2 কিলোৱাটৰ যদি লগাওঁ আমি তেনেকৈ 48 into 2, okay, 96,000 rupees আমি সাবসিডি পাম। 3 কিলোৱাট হলে 48 into 3 লাইক দ্যাট। ওকে, ইমানখিনি আমি সাবসিডি পাম, বাকিখিনি আমি দিব লাগিব। ওকে, অলমোস্ট আমি পাৰ কিলোৱাট 70,000 মান পেমেন্ট কৰিব লাগে। ওকে, সাপোজ আমি যদি 3 কিলোৱাটৰ এটা আমি সোলাৰ পাৱাৰ আমি rooftop solar energy আমি যদি ঘৰত ইনষ্টল কৰিব বিচাৰো, আমি অলমোস্ট আমি 2,10,000 টকা দিব লাগিব বৰ্তমান টাইমত। 70,000 আমি যদি চাওঁ যে 70,000 into 3 কৰিলে আমি 2,10,000 rupees আমি দিব লাগে, অলমোস্ট 2 lakhs মানত আহি যায়। তাৰপিছত আমি সাবসিডি পাম 48 into 3, বাকিখিনিহে আমি পেমেন্ট কৰিব লাগিব। ওকে, বাট ইনিচিয়েলি উই হেভ টু পে দিছ টু দি ভেণ্ডৰ্ছ। 2 লাখ টকা আমি ভেণ্ডৰ্ছক দিব লাগিব যদি আমি 3 কিলোৱাটৰ এটা rooftop solar প্লান্ট যদি আমি ঘৰত লগাওঁ। বাট এইটোৱে আমি সবে এফৰ্ড কৰিব নোৱাৰো। ওকে, আমাৰ সবতকৈ প্ৰব্লেমটো হ'ল যে ইনিচিয়েলি আমি 2 লাখ টকা আমি কি কৰিব নোৱাৰো, বা আমি 2 লাখ টকাই হওক যদি আমাৰ
2 কিলোৱাটৰ লগাইছো বুলি আমি 1,40,000 টকা আমি কি কৰিব নোৱাৰো এফৰ্ড কৰিব নোৱাৰো লো মিডল ক্লাছ ফ্যামিলি বা মিডল ক্লাছ ফ্যামিলি মানুহে এই এমাউন্টটো ইনিশিয়ালি আমি এফৰ্ড কৰিব নোৱাৰো সেই কাৰণে আমাৰ ইয়াতে কি হৈছে পেনিট্ৰেচনটো এডপশনটো কি হৈছে আমাৰ ইয়াতে কম হৈ আছে ওকে ইমান আমাৰ পটেনশিয়াল থকা সত্ত্বেও অসমত আজি ইয়াৰ পটেনশিয়াল ইয়াৰ এডপশনটো কম হৈ আছে বিকজ উই ক্যানট এফৰ্ড দিস মাচ rupees বুজি পাইছনে সো এতিয়া আমি চাম যে ওয়ে ফৰৱাৰ্ডত আমি কি কৰিব লাগিব ওকে ওয়ে ফৰ বেনিফিট প্ৰথমতে বেনিফিটটো আমি ডিসকাশন কৰিলো যে রুফটপ সোলাৰ এনাৰ্জি কৰিলে আমাৰ কি হ'ব বেনিফিট কি হ'ব যে আমাৰ হাউসহোল্ড ইলেক্ট্ৰিসিটি বিলটো আমাৰ কমি যাব 50 to 90% provide reliable backup during peak demand and power outages okay self reliant hom ami energy ক্ষেত্ৰত okay carbon emission pollution free decentralized energy enhancing energy equity আৰু অসমত 280 প্লাস ডেজ আমি সানি ডেজ আমি পোৱা যায় এনুৱেলি okay তাৰপৰ আমাৰ সোলাৰ এনাৰ্জি আমাৰ হাইলি আমি কি কৰিব পাৰো এক্সট্ৰাক্ট কৰিব পাৰো okay potential to create up to 1.8 lakh আৰু ইয়াৰ পৰা কি হ'ব আমাৰ জব ক্ৰিয়েচন হ'ব job creation 1.8 lakhs green job okay so these are the benefits of rooftop solar panels recommendation আমি যদি চাও বা আমি যদি ওয়ে ফৰৱাৰ্ড কোন যে আমি কি কৰিব লাগিব যে আমি এই প্ৰসেস বোৰ আমি সিম্পলিফাই কৰিব লাগিব সাবসিডি পোৱা এপ্ৰুভেল পোৱা এইবোৰ যিবোৰ প্ৰসেস আছে ট্ৰান্সপাৰেন্ট কৰিব লাগিব সাবসিডি পোৱাটো আমি ফাস্ট কৰিব লাগিব পেপাৰলেস কৰিব লাগিব এতিয়াও পেপাৰলেসে হয় বাৰু ঠিক আছে এতিয়াও পিএম সূৰ্যঘৰ মুভ বিজি যোজনাত আমি পেপাৰলেসে আমি এপ্লিকেশন কৰো বাট সাবসিডি পোৱা যেটো আমাৰ গ্যাপটো থাকে নহয় হেতু যাতে আমাৰ আৰু ৰিডিউস হয় তেতিয়া আমি দেখা পাম যে এডপশনটো বা আমাৰ আৰু অলপ ইনক্ৰিজ হ'ব তাৰ উপৰি ফিনান্সিং টু আমি এক্সেস এনহান্স ফিনান্সিং এক্সেস কোনোবাই যদি লোন লব বিচাৰে হেতু যাতে এক্সেসিবল হয় কাৰণ সবে ইনিশিয়াল কষ্ট ইজ ভেৰি হাই 2 লাখ rupees for 3 kilowatt is very high সবে হেতু এফৰ্ড কৰিব নোৱাৰে যদিও সাবসিডি পাব পিছত বাট ইনিশিয়ালি আমি হিমানখিনি এফৰ্ড কৰিব নোৱাৰো যদি কোনোবাই লোন লব বিচাৰে ওকে লো ইন্টাৰেষ্টত যাতে লোন দিয়ে বেংকে ওকে হেতু আমি এনশিওর কৰিব লাগিব তেতিয়া মানুহৰ এডাপশনটো আমাৰ বাঢ়িব তাৰ উপৰি আমি যদি চাও এনশিওর কোৱালিটি এই যিবোৰ আমি পেনেলবোৰ লগাম হেবু যাতে আমাৰ কোৱালিটি মেইনটেইন কৰি যাতে ভাল কোৱালিটি পেনেল লগায় নহলে সোনকালে যদি বেয়া হৈ যায় মানুহে আকৌ ইয়াৰ ওপৰত বিশ্বাসটো আঁতৰি যাব আৰু adoption to aru komi jabo okay establish state certified installer registry and district level training center demonstration projects promote rooftop solar in governance building okay aru ami tar kane demonstration kan ami government buildings jeneke ama for example ami ko pao je 100% amar janata bhavan to eta ki hoy 100% india first solar energy power pai okay hetu ami example hisabe likhibo lagibo government buildings schools colleges ami ebor ki kobo lagibo ami market ebor ami ki kobo lagibo adopt koribo lagibo okay ensure policy action coherence set time bound target for installation disbursement and training programs okay so these are the recommendation that we may take process to ami transparent koribo lagibo efficient koribo lagibo effective koribo lagibo okay finance karone ami real institution ba ami bank logot ami collaboration koribo lagibo okay ensure quality jibur ami rooftop panel ami logai ase various vendors kokole teluke jate proper quality material jate install kore tar kane state certified installer ami dibo lagibo okay demonstration kotha gom palue government building schools okay ami janata bhavanor kotha likhibo parim fine. So this is one mains practice question which you may try and you may submit on the YouTube comment section. Assam State Cabinet decision. Assam State Cabinet decisions. Panchayat rules amendments get State Cabinet approval. Okay. So this is, we'll discuss it. Key highlight here ki ase amendment to Assam Panchayat Constitution rules. 1995 etu ami amend korisu reservation for the office of the president and vice president etia por amar president or vice president or officer karone ki hobo je amar jila porihodor karone ki hobo etu lottery hobo jila porikhod to be carried out through
লটাৰী এণ্ড ৰোটেশ্যন এইটো আমি কৰা গৈছে বাট যিবোৰ আমাৰ জিলা পৰিষদ অলৰেডি আমাৰ SC ST কাৰণে কি কৰা আছে ৰিজাৰ্ভ কৰা আছে সেইবোৰত এইটো এপ্লিকেবল নহয় এতিয়াৰ পৰা এইবাৰৰ পৰা আমাৰ ভাইচ প্ৰেসিডেন্ট আৰু প্ৰেসিডেন্টৰ যিটো আমাৰ পোষ্ট হয় জিলা পৰিষদত পঞ্চায়তী ৰাজ ইনষ্টিটিউচনত ৰিসেন্টলি আমাৰ ইলেকশন হৈ গৈছে গ্ৰাম পঞ্চায়ত ইলেকশন সেই পোষ্টবোৰ কি কৰিব এতিয়া লটাৰীৰ পৰা আমাৰ বা ৰোটেশনৰ পৰা আমাৰ সিলেক্ট কৰিব ওকে ফাইন সো মিশন বসুন্ধৰা আন্ডাৰত আমাৰ কি কোৱা গৈছে যে আৰবান ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্টৰ কাৰণে approve allotment of the government land of 942 infrastructure projects under various departments. Projects span over areas across 11 districts, aimed at accelerating infrastructure growth under Mission Bosundhara 3.0. Land allotment to institution. Various institutions are government, non-governmental, educational, religious and socio-cultural institutions are government 1977 ইমানখিনি ল্যান্ড কি কৰিছে ইনষ্টিটিউচনৰ কাৰণে গভৰ্ণমেণ্টে ল্যান্ড এলট কৰিছে স্প্ৰেড এক্ৰছ 12 ডিস্ট্ৰিক্ট অফ আসাম ওকে ইমান বেছি ইম্পৰ্টেন্ট নহয় বাট আমাৰ কাৰণে মেইন ইম্পৰ্টেন্টটো আছিল যে দিস যেটো আমাৰ পঞ্চায়ত যেটো আমাৰ এমেন্ডমেন্ট দি আসাম পঞ্চায়ত এণ্ড কনষ্টিটিউচন ৰুলছ এটো যেটো কৰিলে দিস ইজ ইম্পৰ্টেন্ট দ্য প্ৰেসিডেন্ট আৰু ভাইচ প্ৰেসিডেন্টৰ যেটো পোষ্ট হেতু এতিয়াৰ পৰা লটাৰী আৰু ৰোটেশনৰ থ্ৰুৱেদি কি কৰিব সিলেক্ট কৰিব বাট এক্সামশন এটা আছে যে যিবোৰ পঞ্চায়ত অলৰেডি আমাৰ বা জিলা পৰিষদ আমাৰ SC ST কাৰণে ৰিজাৰ্ভেশন কৰি থোৱা আছে সেইখিনি কি কৰা যাব এক্সক্লুড কৰা যাব ইয়াতে আৰু এটা ইম্পৰ্টেন্ট পইণ্ট আছে amendment to autonomous laws autonomous council laws this is very important যে আমাৰ এটা মৰাণ অটোনমাস কাউন্সিলক কি কৰা দিলে approve Moran Autonomous Council Amendment Ordinance 2025 এতিয়া কি কৰা গৈছে যে amendment to the Moran Autonomous Council Act 2020 and Motok Autonomous Council 2020 আৰু ইয়াৰ মেইন অবজেক্টিভটো হ'ল যে ensure equitable development of the Moran and Motok সকলৰ equitable developmentৰ কাৰণে ওকে বা ন্যায় সংগত উন্নয়নৰ কাৰণে নিশ্চিত কৰিবৰ কাৰণে আমাৰ মৰাণ অটোনমাস কাউন্সিল আৰু মটক অটোনমাস কাউন্সিল কি কৰা গৈছে এমেন্ড কৰা গৈছে ওকে আৰু ইয়াৰ কি প্ৰভিজনছ বোৰ কি আছে আমি সেইবোৰ চাম যে মৰাণ কাউন্সিল এৰিয়াস টু ইনক্লুড অনলি দি পপুলেশন অফ দি মৰাণ কমিউনিটি ইয়াতে আমাৰ মৰাণ কমিউনিটি মানুহে থাকিব as notified by the state government Moran Council areas to include only population of the Moran community rights of others communities in the area will not be affected general council of each council have to have 30 elected member our প্ৰতিটো councilor 30 জন আমাৰ elected member থাকিব out of 36 5 to be reserved for women আৰু এই 30 জনৰ পৰা আমাৰ 5 খন সিট womenৰ কাৰণে কি হৈ থাকিব আমাৰ ৰিজাৰ্ভ হৈ থাকিব okay so this is the key provisions of the amendments okay এতিয়া আমি যদি চাও আমাৰ পৰীক্ষাত কি আহি থাকে প্ৰিলিমছত APSC বা UPSC যে আমাৰ 6 শিডিউল এৰিয়াস কোন কিটা ষ্টেটত আছে ওকে 6 শিডিউল very important এটো এবাৰ চাই লব আপোনালোকে 6 শিডিউল আমাৰ আসাম মেঘালয় ওকে আসাম মেঘালয় মণিপুৰ and Tripura okay so this is not Manipur Assam Meghalaya sorry Mizoram okay Mizoram and Tripura okay ekita ama ki hoy 6 schedule area okay aru Asomot eta ama 6 schedule area under kun kita autonomous district council ase hetu porikha hoi thake Asomot 6 schedule area under kun kita autonomous district council ase hekita hoi thake we have 3 autonomous district council in Assam okay hekita hol je amar Karbi Anglong autonomous district council tar pisot Dima Hasao autonomous council aru amar eta hol BTR okay ekita amar ki hoye 6 schedule or under ta baki jiman ba autonomous council ase সেই কিটা অটোনমাস কাউন্সিলৰ কোনো কনস্টিটিউশনাল বেকআপ না
ফৰ এক্সাম্পল আমাৰ এতিয়া আমি মৰাণ অট'নমাছ কাউন্সিল, ৰাভা হাছাং অট'নমাছ কাউন্সিল, এইবোৰ অট'নমাছ কাউন্সিলৰ কি হয় যে there is no constitutional backup, but অসমৰ যিকেইটা আমাৰ 6 শিডিউলৰ আণ্ডাৰত যিকেইটা আমাৰ অট'নমাছ কাউন্সিল আছে, okay, like BTR, like this ডিমা হাছাও অট'নমাছ কাউন্সিল এণ্ড কাৰ্বি আংলং অট'নমাছ ডিষ্ট্ৰিক্ট কাউন্সিল, এই তিনিওটাই আমাৰ কি আছে যে ইয়াৰ কনষ্টিটিউচনেল বেকআপ আছে আণ্ডাৰ শিডিউল 6 অফ দি ইণ্ডিয়ান কনষ্টিটিউচন। অ'কে, এইকেইটা মনত ৰাখিব, প্ৰিলিমছত এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ পৰীক্ষাত সোধে। তাৰোপৰি এনেকুৱা ধৰণৰ কথাবোৰ ক'ত সোধে যে আমাক ভাইভাত বহুত সোধে, APSC ভাইভাটো এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আমাক সোধা দেখা পোৱা যায় যে আমাৰ কনচেপ্টটো ৰিগাৰ্ডিং আছাম পলিটি কিমান ক্লিয়াৰ হয়। অ'কে, so that's all for today's class, my dear students. This is one mains practice question which you may try, যেটো আপোনালোকে ট্ৰাই কৰিব পাৰিব। Okay, and do submit on our Telegram group or on the YouTube channel at the comment section so that we can evaluate your answer. Okay, thank you everyone for joining the class. Thank you.